মোৰ স্বামীক লৈ গলে মুকু লৈ যাব লাগিব। মোৰ স্বামীক মই যাবলৈ নিদিম। চিঞৰি চিঞৰি আৰক্ষীৰ গাড়ী জঁপিয়াই উঠিল এগৰাকী মহিলা। এই ঘটনা সংঘটিত হৈছে গোলোকগঞ্জত। গোলোকগঞ্জ থানাৰ পৰা প্ৰাপ্তবয়স্ক স্বামী আৰু শহুৰেকক আদালতলৈ নিয়াৰ সময়ত আৰক্ষীৰ গাড়ী জঁপিয়াই উঠিল এগৰাকী মহিলা। চাইল্ড মেৰেজ প্ৰহিবিশ্যন এক্ট নামানি প্ৰাপ্তবয়স্ক বোৱাৰীৰ ককায়েকক পক্সো আইনৰ ধাৰা লগোৱাত সৃষ্টি হয় এই ঘটনা। ছাবিনা ইয়াছমিন নামৰ বোৱাৰীগৰাকীৰ জন্ম হৈছিল 2000 চনৰ 24 মাৰ্চত আৰু বিবাহ হৈছিল 2018 চনৰ 25 ডিচেম্বৰত। বিবাহৰ সময়ত ছাবিনা ইয়াছমিনৰ বয়স আছিল 18 বছৰ 8 মাহ 27 দিন। ছাবিনা ইয়াছমিনৰ পুত্ৰ সোহেল ৰহমানৰ জন্ম হৈছিল 2020 চনৰ 22 এপ্ৰিলত। ছাবিনা ইয়াছমিনৰ বিবাহৰ 1 বছৰ 3 মাহ 28 দিনৰ পিছতহে সন্তান প্ৰসৱ হৈছিল। এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, ইয়াত পক্সো আইন কেনেকৈ লাগিল? কিন্তু গোলোকগঞ্জ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি পক্সো লগাই জেললৈ নিক্ষেপ কৰিলে ছাবিনা ইয়াছমিনৰ জ্যেষ্ঠ ভাতৃ হাফিজুৰ ৰহমানক। গোলোকগঞ্জত টেম্পো চলাই পৰিয়াল চলোৱা 3 সন্তানৰ পিতৃক জেললৈ নিক্ষেপ কৰাত এতিয়া হতাশ হৈ আৰক্ষীৰ গাড়ীত জঁপিয়াই উঠিল হাফিজুৰৰ পত্নী। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনি।